তো সোনাৰী যি সুইচাৰ আপোনাৰ এন জি অ'য়ে লৈ আনিছিলে, তেওঁ আপোনাৰ তাতে মৃত্যু হ'ল, কেনেকৈ মৃত্যু হ'ল কি কওঁ? তেওঁ তেখেতে বহুদিনীয়া এটা ডিমেনিচিয়া ৰোগত ভুগি আছিলে আৰু আমি বিভিন্ন মিডিয়াৰ যোগে আমি গম পালোঁ আৰু এন ডি টি ভিটো ইয়াতে হেৰি খবৰ ওলাইছিলে আৰু তেওঁতে আমি তেখেতক চিকিৎসাৰ বাবে আজি 9 দিন হৈছে ভিজি নাৰ্ছিং হোমত আমি লৈ গৈছিলোঁ আৰু যোৱাকালি তাৰপৰা ডিচাৰ্জ দিয়াৰ পিছত আমাৰ হাতীপতিস্থিত জ্যোতিগৃহলৈ আমি লৈ আনিছিলোঁ। কিন্তু পুৱা প্ৰায় 10:30 বজাত তেখেতে মৃত্যু হয়। তেখেত ইয়াতে হেৰি দোকানে নে হস্পিটেল দোকানে নে আপোনাক? আমাৰ জ্যোতিগৃহতে আপোনাকে হস্পিটেল ডক্টৰক দেখাইছিলোঁ? অঁ, ডক্টৰক দেখালোঁ, তেওঁ ডিক্লেয়াৰ দিলে। তেখেতৰ যি ঘৰৰ তেখেতৰ কন্যা বাহিৰত থাকে, তেখেতৰ লগত যোগাযোগ হৈছিলে? তেখেতৰ মোৰ লগত কথা পাতি আছে আৰু তেখেতৰ কণ্ঠমতে আমি ইয়ালৈ লৈ আনিছিলোঁ আৰু আমাৰ দুৰ্ভাগ্য তেখেতক আমি যিধৰণে অলপ দিন সেৱা শুশ্ৰূষা কৰোঁ কৰাহেঁতেন আমিও অলপ শান্তি পালোঁহেঁতেন। কিন্তু কম সময়ৰ ভিতৰতে তেখেত আহিয়ে মানে তেওঁলোকক ত্যাগ কৰিলে, তাৰ কাৰণে দুখ পাইছোঁ। আৰু হিউমেন ৱেলফেয়াৰ ছ'চাইটিসমূহ বিষয়ববীয়া আৰু জ্যোতিগৃহৰ আৱাসীসকলে সকলৰ হৈ আমি এটা তাতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ আৰু এনেধৰণে মৌন প্ৰাৰ্থনা জনাইছোঁ। আল্লাৰ ওচৰত আমি দোৱা কৰিছোঁ যাতে তেওঁ জন্মতে পূজা চিন্তা।